দিনটোৰ আৰম্ভণি এগিলাচ কুহুমীয়া পানী আৰু এই অলমণ্ড কেইটাৰে আৰম্ভণি কৰিছোঁ। এইখিনি খাই লৈ মই এতিয়া কাম বন কৰিম। আৰু এইফালে এখন চাদৰ গুঠিলোঁ মই, চিম্পুল হয়, 300 টকাত আনিছোঁ একেবাৰে। কেতিয়াবা ওচৰে পাঁজৰে যাবলৈ কেতিয়াবা অলপ কম দামী কাপোৰৰ প্ৰয়োজন হয়। আৰু প্ৰব্লেম এটা হৈছে, ইয়াতে ব্লাউজটো কাটিলোঁ কিন্তু হাতখন অকণমান দীঘল কৰাৰ কাৰণে ব্লাউজটো গোটেই নিমিলে, সেইকাৰণে কাপোৰ অকণমান বেলেগ দি দিছোঁ। আৰু এফালে আনিলে মিষ্টাৰে ছাগলী মাংস আৰু লগতে মোৰ কাৰণে ব্ৰইলাৰ, যিহেতু মই নেখাওঁ ছাগলী, সেইকাৰণে আৰু এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ। এইখিনি হৈছে ছাগলী মাংস আৰু এইফালে বনিছে ব্ৰইলাৰ। ব্ৰইলাৰটো বেছি নচলে, মাজে মাজে কেতিয়াবা মই খাওঁ বুলি ক'লে আনে। আৰু এয়া মোৰ ৰেডি হৈ গ'ল খানা। খানা খাই মেলি আকৌ এইফালে মই খাবলৈ মন গ'ল খেজুৰৰ জুচ। ভাবিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ, খুব টেষ্টি আৰু হেল্ডি হয় এইটো। জুচ খাব পাৰে মাজে মাজে, একেবাৰে চিম্পুল হয়। কাজু লৈ ল'ব, আকৌ খেজুৰৰ গুটিকেইটা গুচাই মেলি ডাইৰেক্ট মিক্সি জাৰটো দি দিব, আকৌ হৈয়ে যাব একেবাৰে ইজি। চেনি দিলেও দিব পাৰে, নিদিলেও নাই, অপশ্যনেল হয়। মই অকণমান দি দিছোঁ আৰু এয়া মোৰ ৰেডি হৈ গ'ল জুচ। খুব টেষ্টি হয় খাবলৈ, মোৰ খুব প্ৰিয়। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ অকণমান সময় ফ্ৰিজত ৰাখি দিম ঠাণ্ডা হ'বলৈ। ঠাণ্ডা কৰিলে অকণমান খাই ভাল লাগে। আপোনালোকে ট্ৰাই কৰিব পাৰে। আকৌ লগ পাম নতুন এটি মিনি ব্লগৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।